নমস্কাৰ, আকৌ আহিলোঁ নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ ধুনীয়াকৈ ভাত কাঁহী বাৰী। এইফালে আজি খানাৰ লগত আছে এইফালে কণী দম আছে আৰু ভাত পিঁয়াজ জলকীয়া, ইমানেই। এতিয়া ধুনীয়াকৈ খাওঁ বুলি ভিডিঅ'টো সকলোৰে অলপমান এনজয় কৰক আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে আৰম্ভ কৰিব। এতিয়া একদম ধুনীয়াকৈ জ্বলা দি পানি ডিমৰ দম বনোৱা হৈছে। মস্তিলে কৃষ্ণ, you